নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ অতি কম সময়তে প্ৰস্তুত কৰিব পৰা আৰু কণমানিহঁতৰ টিফিনতো দিব পৰা মটৰ পৰঠা। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই অলপমান মটৰ লৈ লৈছোঁ আৰু মটৰখিনি এয়া গুচাই লৈছোঁ। মটৰ আনিলে মই প্ৰায়ে মটৰৰ বাকলিখিনি গুচাই পেলাই টিফিন এটাত ভৰাই ফ্ৰিজত থৈ দিওঁ, তেতিয়া বেছি সুবিধা হয়। কিবা এটা খালেও নিজে হেৰি কৰি পেলাই খাব লাগে মুঠতে। আজি পিছে এয়া গুচাইছোঁহে, আগতীয়াকৈ গুচাই থোৱা নাছিল। এয়া আমাৰ মটৰখিনি হৈ গ'ল গুচোৱা, আৰু এতিয়া এইখিনি পিচি ল'ম। এয়া মটৰখিনি পিহা হৈ গ'ল, আৰু এইফালে মই আটা মঠি আছোঁ, আৰু এইফালে এখন কেৰাহীত অলপমান তেল গৰম কৰি লৈছোঁ, আৰু ইয়াতে মই দি দিছোঁ এচামুচ জিৰা। জিৰাখিনি ৰঙচুৱা হোৱাৰ পিছতেই মই এয়া মটৰৰ পেষ্টখিনি দি দিছোঁ। এইখিনি বেছি সময় ভাজি থাকিব নালাগে, অলপ সময় ভাজি থাকিলে হ'ল। এতিয়া ইয়াতে মই দি দিছোঁ এয়া আদাৰ পেষ্ট, অলপমান নিমখ, আৰু এয়া দি দিছোঁ অলপমান মছলা। পেষ্টখিনি অলপ সময় ভজাৰ পাছতেই এতিয়া মই ইয়াত দি দিছোঁ এচামুচ বেচন। বেচন দি দিলে পেষ্টটো ধুনীয়াকৈ লেট খাই যায়, আৰু পাছত ৰুটিৰ মাজত ভৰাবলৈ যথেষ্ট সুবিধা হয়। আৰু এয়া আটা মঠা হৈ গ'ল, আৰু এতিয়া সেই মটৰৰ পেষ্টখিনি ভৰাবৰ কাৰণে এনেকৈ সুবিধা কৰি লৈছোঁ, আৰু ইয়াতে এয়া মটৰৰ পেষ্ট এচামুচ দি দিছোঁ, আৰু এইখিনি দি ভালদৰে বন্ধ কৰি দিব লাগিব, নহ'লে অলপমান ফাঁক থাকিলেই পেষ্টখিনি ওলাই অহাৰ সম্ভাৱনাই বেছি। এয়া মই ধুনীয়াকৈ বন্ধ কৰি লৈছোঁ। বন্ধ কৰি লৈ এতিয়া এই আটাৰ লাডুটো বেলি দিব লাগিব। এয়া মই অলপমান আটা গুৰি লৈ লৈছোঁ। আটা গুৰি লৈ ল'লে বেলিবলৈ সুবিধা হয়, নহ'বা ফাটি ওলাই অহাৰ চান্সটো থাকে। এয়া মই লাহেকৈ বেলি দিছোঁ, আৰু এইফালে এখন টাৱা পাতি লৈছোঁ, আৰু ইয়াত অলপমান তেল দি এতিয়া ৰুটিখন ভাজি ল'ম। আচলতে ৰুটিখন বেলালৈকেহে অলপ অসুবিধা থাকে, কিয়নো ফাটি যোৱাৰ বা পেষ্টটো ওলাই যোৱাৰ সম্ভাৱনা থাকে, কিন্তু এবাৰ বেলি ল'ব পাৰিলে তাৰপিছত আৰু একো অসুবিধা নাথাকে। আৰু এয়া আমাৰ মটৰ পৰঠা সিজিবলৈ আৰম্ভ কৰিছে, আৰু অলপ সময়ৰ পাছতে খাব পৰা হৈ যাব। আৰু এয়া আমাৰ মটৰ পৰঠা ৰেডি হৈ গ'ল। আপোনালোকে শুকান চব্জিৰ লগত বা ঘুগনিৰ লগত পৰিৱেশন কৰিব পাৰে। কেনেকুৱা হৈছে ৰুটিটো? টেষ্টি হৈছে? অঁ, ঠিক আছে। গতিকে এয়া আছিল মটৰ পৰঠা বনোৱাৰ ৰেচিপি। ভিডিঅ'টো চাই কেনে পালে জনাব। সকলো সুস্থ থাকক, হাঁহি মাতি থাকক। আজিলৈ আহিলোঁ, ধন্যবাদ।